নমস্কাৰ বন্ধু-বান্ধৱীসকল, জ্যোতিকা মিক্স ৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ'। ফ্ৰেণ্ডছ, নতুন বছৰৰ প্ৰথমটো দিন আজি নহয়নে? আৰু সকলোলৈকে জনাইছোঁ প্ৰথমটো দিনতে অভিনন্দন আৰু শুভেচ্ছা। নতুন বছৰটোৱে যাতে সকলোৰে জীৱনলৈ কঢ়িয়াই আনক সুখ আৰু সমৃদ্ধি। অসমীয়া নৱবৰ্ষৰ প্ৰথমটো দিনতে মই বিহু ৰিলেটেড এটি ভিডিঅ' লৈ আহিছোঁ। ফ্ৰেণ্ডছ, আজি অলপমান দিনৰ পৰা মই বিহু ৰিলেটেড ভিডিঅ' দি আহিছোঁ নহয়নে? আৰু আজিও মই এনে এটি ভিডিঅ' লৈ আহিছোঁ। পেলনীয়া বটলত কি ধৰণে এগৰাকী নাচনী ক্ৰাফ্ট কৰিছোঁ তাৰ এটি ভিডিঅ' লৈ আহিছোঁ। আমিতো চচৰ বটলবোৰ চচবোৰ খাই থাকোঁ আৰু বটলবোৰ পেলাই দিওঁ নহয়নে? আৰু সেই তেনেকুৱা এটা বটলতে মই কি ধৰণে ক্লেৰ সহায়ত এগৰাকী নাচনী কৰিছোঁ আপোনালোকে ভিডিঅ'টো উপভোগ কৰকচোন। আজি মই ভিডিঅ'ৰ মাজত একো নকওঁ, ইয়াতে ৰং ব্যৱহাৰ কৰিছোঁ ৰঙা আৰু গোল্ডেন য়েল্লো কাপোৰযোৰ ব্যৱহাৰ কৰিছোঁ আৰু কেনেধৰণে ক্ৰাফ্টটো কৰিছোঁ আহকচোন। তেনেহ'লে দেৰি নকৰি ভিডিঅ'টোৰ